Namaskar. মানুহৰ যেতিয়া জণ্ডিছ হয় তেতিয়া বহুতে বহুত ধৰণৰ উপদেশ দিয়ে যে কণী নাখাবা মাছ মাংস বন্ধ কৰি দিয়া গাখীৰ নাখাবা আৰু অকল বইল জাতীয় খাদ্যবোৰ খাবলৈ কৈ দিয়ে আৰু এনেকুৱা ধৰণৰ খাদ্য যেতিয়া খাই থাকে লাহে পেচেণ্ট জন্তু ৰোগী জন্তু বহুত বেছি দুৰ্বল হৈয়ে গৈ থাকে শাৰীৰিকভাৱে কিন্তু মানসিকভাৱে বহুত দুৰ্বল হৈ গৈ থাকে যাৰ কাৰণে পেচেণ্টক কেতিয়াবা আমি হস্পিটেলত বহুত দিনৰ কাৰণে এডমিট কৰিবলগা হৈ যায় জণ্ডিছ হ'লে আচলতে কি খাব লাগে আৰু কি খাব নালাগে তাতকৈ বেছি কেতিয়া খাব কেনেকৈ খাব লাগে মই ডায়েটিচিয়ান চয়নিকা শৰ্মা আজি তাৰে ওপৰত ক'ম প্ৰথমতে আমি এইটো কথা বুজিব লাগিব যে জণ্ডিচ নিজাকে কোনো ৰোগ নহয় আমাৰ যেতিয়া লিভাৰ ৰিলেটেড লিভাৰৰ লগত জড়িয়তে আমাৰ অন্য কিছুমান বহুত ডাঙৰ প্ৰব্লেম থাকে বা লিভাৰত আমাৰ চিৰচিছ হৈ যায় বা লিভাৰৰ কেঞ্চাৰ হয় বা হেপাটাইটিছ হয় বা লিভাৰৰ লিভাৰৰ যেনেকুৱা ধৰণৰ ডাঙৰ প্ৰব্লেমবোৰ যেতিয়া হৈ যায় তেতিয়া লিভাৰৰ চেলছবোৰ নেচাৰেলি আমাৰ নিজে নিজে নষ্ট হ'ব ধৰে আৰু তেতিয়া আমাৰ শৰীৰত আমাৰ বেলোৰবিনটো বাঢ়ি যায় এতিয়া বেলোৰবিনটো কি হয় বিলিরুবিনটো আমার প্রাকৃতিকভাবে আমার শরীরে নিজে আমার পৰা ওলাই পেলায় ফ্ল্যাশ আউট করা আমার শরীরের একটা ন্যাচারেল কেপাসিটি আছে কিন্তু যেটা লিভারতে প্রবলেম হয়ে যায় বিলিউরিবি মাত্রাটা বাড়ি গৈ থাকে আর সে আপনাদের যেটা ব্লাড টেস্ট করে